বন্ধুসকল, মই আছো আজি পবিতৰাত আৰু পবিতৰাৰ ভিতৰত যাম জীপ চাফাৰীত। আৰু সখী এইটো আছে, সখীৰ লগতে যাম। এখন ওলমা দলংখন দেখিছে, বৰ্তমান ৰিপেয়াৰিঙৰ কাম চলি আছে, কেইদিনৰ পিছত খোলা দিব, আপোনালোকে আহিব পাৰে ইয়াতে। আৰু এতিয়াতো ডিচেম্বৰৰ সময় মানে পিকনিক প্লেচৰ কাৰণে ধুনীয়া ঠাই আছে, আহিব আপোনালোকে ইয়াতে। ওলমা দলংখন উন্মোচন কৰিছিল 2011 চনৰ 5 নৱেম্বৰত। আৰু আজি বাইক ৰেলী এটা আছে, বাইক ৰেলীটো কিহৰ কাৰণে নাজানো, কিন্তু একদম গোটেই বস্তুবিলাকে ওলাব, এতিয়া বাইক ৰেলী একদম ৰেডি হৈ আছে, যাব ধুনীয়াকৈ একদম পুৰা গোটেই পবিতৰ কাষে কাষে ৰেলীটো হ'ব। আৰু এয়া বাইক ৰেলী গ'ল গ'ল এইবিলাকে। বৰ্তমান জীপ চাফাৰী, এখন জীপখন আৰু গৈ আছো, এইটো দুইজনে গৈ আছো, ভিতৰলৈ গৈ আছো। বাপৰে, অকস্মত এনেদৰে গড় বাপৰে বাপ, ভয়ানক। ই মানে ৰাস্তা পাৰ হ'ব কাৰণে ৰখি আছে, ইয়াতে ৰখি দিছোঁ ইয়াতে অলপ, পাৰ হ'ব লাহেকৈ, তাৰপিছত আমি যাব লাগিব। সিফালেও মানুহ, ইফালেও মানুহ, মাজতে এই গড়টো, বাপৰে ভয় লাগি গৈছিল ৰে, বাপৰে বাপ। এয়া পাৰ হৈ আছে, দেখিছে নহয়, ধুনীয়াকৈ পাৰ হোৱাৰ পিছত আমি যাব লাগিব ধুনীয়াকৈ। পিছৰ গাড়ীখনে ভয় খাই আছে, আমিও ভয় খাই আছোঁ, গতিকে ৰৈ দিছোঁ, চিন্তা কৰিবলৈ কোনো কথা নাই, ধুনীয়াকৈ পাৰ হৈ যাব। একেলগে এইবিলাক একেলগে ধুনীয়াকে ঘূৰি আছে, ধুনীয়াকে বাহিৰৰ পৰা আহিছে। আৰু এনেদৰে মাক আৰু পোৱালীয়ে ঘাঁহ খাই আছে একেলগে। আৰু আপোনালোকে যদি চাই, গড় ওচৰৰ পৰা চাব বিচাৰে, আহক আৰু জীপ চাফাৰী কৰক, একদম ওচৰৰ পৰা গড় দেখা পাব। এনেদৰে আমি সকলোৱে একদম জীপ চাফাৰী কৰি আছোঁ, ভাল লাগিছে একদম। মানে ইয়াতেতো আহোঁ, জীপ চাফাৰী কৰা নাই আজিলৈকে, বহুত ঘূৰিছোঁ। আৰু এনেদৰে একদম গাছৰ খুন্দা খাব লাগিব, নহ'লে একদম মানে হালি জালি ধুনীয়া কৰি আছোঁ ভিডিঅ'টো, কি ক'ম আৰু, সুন্দৰ এটা মনোভৱ, ভাল লাগিছে। বহুত মানুহ আহিছোঁ, আমি 6খনমান জীপ আহিছোঁ আৰু এখন জীপত মই অকলে। বলক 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 আহিছে নহয়, কি ক'ম আৰু, সৰুতে আহিছোঁ ৰিজাৰ্ভেশ্যনত বহুত আহিছোঁ, কিন্তু এনেকৈ সোমোৱা নাছিলোঁ জীপত। আজি ভিডিঅ'টো বনাব লাগিব কাৰণে আহি গ'লোঁ আৰু, মানে নহ'লেতো অহা নহ'ল হয় এনেদৰে। ইমান ধুনীয়া জেগা, বাপৰে বাপ, কি ক'ম। এইখন বিল, বহুত মাছ আছে ইয়াতে, পুৰণা মাছ বহুত আছে, এইখন বিল দেখিছে, বহুত মাছ আছে এইবিলাক, ইমান ধুনীয়া প্লেচ, কি ক'ম আৰু। আহক আহক, আপোনালোকে আহক। আৰু ডিচেম্বৰ মাহততো একদম পিকনিকৰ কাৰণে ক'বই নালাগে, একদম ডিচেম্বৰ মাহত মানুহে ইয়াতে পবিতৰা বুলি ক'লে মানে নদৰা ঠাই নথকা হৈ যায় যে আমি ইয়াতে কি পিকনিক ক'ত খাম, মানে থাকিবলৈ গাড়ী গাড়ী জেগা নাই, মানুহ অকণমান মানুহ। আহক আহক চাওক আপোনালোকক, ইমান ধুনীয়া এটা পৰিৱেশ। কাজিৰঙা নহয় পবিতৰা, বৰ ধুনীয়া, একোৰেই নাই তুলনা। আৰু সেয়া চাওক, সেয়া চাওক, একদম গড়ৰ যুদ্ধ, একদম দৌৰা দৌৰি লাগিছে, এয়া দৌৰি আছে গড় গড় পুৰা, একদম ভালকৈ চাওক, বাপৰে। বঢ়িয়া একদম, ইমান ধুনীয়া পবিতৰা ৰিজাৰ্ভৰ ভিতৰত ঠাই, মন চুই দিছে একদম, ৱণ্ডাৰফুল প্লেচ।
বঢ়িয়া কি ধুনীয়া ৰাস্তা গছৰ মাজে মাজে সেউজীয়া পৰিৱেশ জীপখন চলাইছা বা জীপৰ জ্যোতি কেনেকুৱা ৰিজাৰ্ভৰ মাজে জীপ চলাম আজি বলক বলক এবাৰ চাওঁ টেষ্ট কৰি নাজানো আৰু পাৰ নোৱাৰো কেনেকৈ আছে নেকি উঠো গিয়াৰ লগা নাছিল বোলে এক নম্বৰটো খেলা নেকি দুই নম্বৰ এক নম্বৰ কি নালাগে একবাৰ চলাই চাইছোঁ আৰু কেনেকুৱা যাব লাগিব বা দুই নম্বৰত যাই কিনে নেকি দুই নম্বৰত চলাব লাগিব বোলে যাব ৰাস্তা একদম খালা বাবা নাজানো কি হয় চলাই আছো সখীৰ গাড়ীখন চলাই আছো আজি ৰিজাৰ্ভৰ মাজত কি পাৰিছোঁ অলপ চলা চলাব কিন্তু টান আছে অলপ চলাবৰ কাৰণে জীপ চলাব বলক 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 একদম বেয়া ৰাস্তা ৰিজাৰ্ভৰ হল ৰাস্তাত বেয়া হ'বই আৰু উপায় নাই লগতে চলাই চাইছোঁ এবাৰ বলক বলক এইটো সখী একদম অলপ টেষ্টিং কৰি চালো কেনেকুৱা লাগে চলাই চালো ভালেই লাগিল ৰিজাৰ্ভৰ মাজত গাড়ী চলোৱা আকৌ উঠিলোঁ পিছত গাড়ীত উঠিয়েই সন্মুখত গড় অ' মাই গড কি ক'ম আৰু ৰৈ দিলোঁ পাহাৰৰ পিছত যাব লাগিব লাহে লাহে ধুনীয়াকৈ পাৰ হ'ল লাহেকৈ যাম ভাল লাগিল দেই ইমান গড় দেখিছোঁ যে ওচৰৰ পৰা একদম মানে ভাল লাগি গৈছে বাই বাই তুমি যোৱা আমি যাওঁ দেই এলিফেণ্ট ৰাইডিং স্পট আৰু আপোনালোকে যদি এলিফেণ্ট চাফাৰী কৰিব খোজে ইয়ালৈকে আহিব লাগিব ছটা বজাত আছে টাইম এটা আৰু আছে সাতটা বজাত সাতটা বজাৰ পিছত আহিলে আপোনালোকে এলিফেণ্ট চাফাৰী কৰিব নোৱাৰিব চাই লওক ধুনীয়াকৈ কেনেকুৱা বঢ়িয়া আৰু আপোনালোকে যদি জীপ চাফাৰী কৰিব বিচাৰে এইটো কাউণ্টাৰত আহিব লাগিব কাউণ্টাৰটো মই বাহিৰৰ পৰা দেখুৱাই দিম মই ভিতৰত সোমাইছোঁ বাৰু দাদাৰ লগত কথা পাতিবৰ কাৰণে এনে বেলেগ মানুহক সোমাব নিদিয়ে কাৰণ মই দাদাৰ পৰা কিছুমান কথা আপোনালোকক জনাব লাগিব কাৰণে ভিতৰত সোমাইছোঁ আৰু দাদা একচুৱেলি যদি মানে জীপ চাফাৰী কৰে জীপ চাফাৰী কৰিলে বা ভিতৰত যদি যাব লগা হয় মানে টিকেট ইয়াতে কাটিব লাগিব হয় টিকেটবিলাকৰ মানে দাম কেনেকুৱা জীপৰ টিকটটো হৈছে পাৰ জিপচি 1200 টকা জীপখনৰ 1200 টকা দিয়াৰ পিছত এটা চৰকাৰী ৰেভিনিউ এটা দিব লাগে সেইটো পাৰ জিপ 300 টকা আৰু তাৰপিছত মানুহ যেইজন যায় প্ৰত্যেকজন মানুহৰ 50 টকাকৈ এণ্ট্ৰি ফিজ এটা দিব লাগে আৰু জীপখনত মেক্সিমাম 6 জন মানুহ যাব পাৰে আচ্ছা আচ্ছা আৰু ফৰেইনাৰৰ কাৰণে কিবা বেলেগ ফৰেইনাৰৰ কাৰণে বেলেগ ফৰেইনাৰৰ কাৰণে জীপৰ ভাড়া আৰু টেক্সটো একেই থাকিব খালি এণ্ট্ৰি ফিজটো আমাৰ যিটো ইণ্ডিয়ান মানুহৰ কাৰণে 50 টকা সেইটো ফৰেইনাৰ মানুহৰ কাৰণে 500 টকা এজনৰ আচ্ছা আচ্ছা মানে একচুৱেলি চিকিউৰিটি বেছি দিব লগা হয় কাৰণে মানে কাৰেঞ্চিটোৰ ভেলুৰ ওপৰত ডিপেণ্ড কৰি পেলাই এইটো গভৰ্ণমেণ্টে বনাইছে আৰু আচ্ছা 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 ঠিকে আছে ধন্যবাদ জনাইছো হয়